এবাৰ লোকসভা নিৰ্বাচনৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত কেইটামান সমষ্টি ধৰ্মীয় সংখ্যালঘু প্ৰাধান্য বৃদ্ধি পাইছে মূলতঃ তিনিটা সমষ্টি এটা হৈছে ধুবুৰী এটা হৈছে নগাঁও এটা হৈছে কৰিমগঞ্জ পূৰ্বে বৰপেটাও আছিল যদি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বৰপেটাৰ এতিয়া সংখ্যালঘু প্ৰাধান্য নাই এই তিনিটা সমষ্টিৰ ভিতৰত বিজেপি আটাইতকৈ আশাবাদী হৈ থকা সমষ্টিটো হৈছে নগাঁও নগাঁৱত বিজেপি জিকিবলৈ হ'লে মাইনৰিটিৰ ভোটৰ প্ৰয়োজন হ'ব সংখ্যালঘুৰ ভোটৰ প্ৰয়োজন হ'ব সংখ্যালঘুৰ ভোট পাবলৈ বিজেপিয়ে কেনে কৌশল অৱলম্বন কৰিছে নগাঁৱৰ আচলতে জনগাঁথনি কেনেকুৱা সেয়া ভালকৈ আমি বুজাবলৈ চেষ্টা কৰিছোঁ এই প্ৰতিবেদনৰ জৰিয়তে মুছলমানৰ ভোট বিজেপিয়ে লাভ কৰিবনে নগাঁৱৰ জনগাঁথনি সলনি হোৱাৰ পিছত কোনটো সমষ্টিত কিমান মুছলমান ভোটাৰ আছে সেই তথ্য জনাটো এতিয়া অতিকৈ জৰুৰী হৈ পৰিছে যে নগাঁৱৰ বিষয়ে জানিব বিচাৰে তেওঁলোকৰ বাবে নগাঁৱৰ জুৰিয়াৰ দৃশ্য এয়া বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাক দেখা গৈছে জুৰিয়াত সুৰেশ বৰাৰ পিছফালে ৰৈ থকা এই মহিলাসকলক মন কৰক এই আটাইবোৰ মুছলমান মহিলা জুৰিয়াৰ মুছলমান অধ্যুষিত অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছে সুৰেশ বৰা এই অঞ্চলত বৃহৎ সংখ্যক মুছলমান যুৱকে যোগদান কৰিছে বিজেপি আচলতে মুছলমান ভোটাৰৰ ভোট লাভ কৰিবলৈ যৎপৰোনাস্তি চেষ্টা চলাইছে নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই নগাঁৱত বিজেপিৰ প্ৰয়োজন হৈছে সংখ্যালঘুৰ ভোটৰ সংখ্যালঘুৰ ভোট পাবলৈ তৎপৰ হৈছে বিজেপি বিজেপিয়ে ভালকৈ জানে সংখ্যালঘুৰ ভোট নাপালে নগাঁও লাভ কৰাটো সম্ভৱপৰ নহয় হিন্দু মুছলিম সকলোকে লৈ যি কাম কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 3.5 কোটি ভাৰতীয় অসমৰ মানুহৰ কাৰণে যি কাম কৰিছে এই লৈ আজি তেওঁলোক শিক্ষিত যুৱ তেওঁলোকে বুজি উঠিছে তেখেতসকলক বুজি উঠিছে যে এই সময়ত আমি মোদী ডাঙৰীয়াৰ লগত থাকিব লাগে বিজেপিৰ লগত থাকিব লাগে গতিকে শিক্ষিত যুৱকসকল আকৌ তেওঁলোকে নিজৰ ঘৰখনলৈ গৈ আহিছে বুলি তেওঁলোকে নিজে তেওঁলোকৰ বক্তব্য ৰাখিছে আৰু সেইকাৰণে ইয়াতে মোদী মানুহ হৈছে মোটাসকলো আহিছে আমি এতিয়া আমাৰ অগ্ৰপ বিজেপি আমি মিত্ৰজোঁট একেলগে আছোঁ আমাৰ সমষ্টিৰ অগ্ৰপৰ সভাপতিও আছে এইকেইদিন সুৰেশ বৰাই সংখ্যালঘু অধ্যুষিত অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাইছে হঠাৎ সংখ্যালঘু সংক্ৰান্তত বিজেপিৰ স্থিতিও সলনি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বই সুৰ তাহানিলৈকে কৈ আহিছিল মোক সংখ্যালঘুৰ ভোট নালাগে 35% মুছলমানৰ ভোট নালাগে বুলি কৈ আহিছিল মুখ্যমন্ত্ৰী কিন্তু বিজেপিৰ প্ৰাৰ্থীসকলে এতিয়া মুছলমানৰ ভোট বিচাৰিছে বিশেষকৈ নগাঁৱৰ পৰিৱেশ পৰিস্থিতি সুকীয়া বিজেপিয়ে নগাঁৱত যদিহে মুছলমানৰ ভোট লাভ নকৰে তেনেহ'লে কোনো ক্ষেত্ৰতে এই আসনখন লাভ কৰাটো সম্ভৱপৰ নহয় এইবাৰ প্ৰদ্যুৎ বৰদলৈক মন কৰক ৰহা বিধানসভা সমষ্টিত প্ৰদ্যুৎ বৰদলৈক এইদৰে দেখা গৈছে মাটিত বহি শ্ৰমিকৰ সৈতে একেলগে আহাৰ গ্ৰহণ কৰিছে প্ৰদ্যুৎ বৰদলৈ নিৰ্বাচনৰ মাদকতা ইয়াতে আছে নিৰ্বাচনৰ বতৰত প্ৰাৰ্থীয়ে সকলো কৰিব লাগে কেতিয়াবা মাটিত বহিব লাগে কেতিয়াবা মুছলমানৰ সাজ পৰিধান কৰিব লাগে কেতিয়াবা ইফতাৰত ভাগ ল'ব লাগে নিৰ্বাচনৰ অন্তত এই লোকসকলক পাহৰি যোৱাটো পৰম্পৰা প্ৰতিজন প্ৰাৰ্থীয়ে বিজয়ী হৈ যোৱাৰ পিছত এইসকল লোকক পাহৰি যায় কোনোদিনেই কোনো এজন সাংসদক এইদৰে মাটিত বহি আহাৰ গ্ৰহণ কৰাটো আপুনি নেদেখিব কিন্তু দেখিব কেৱল নিৰ্বাচনৰ বতৰত প্ৰদ্যুৎ বৰদলৈ সেয়ে এইদৰে বহিছে ইফতাৰ পাৰ্টিত ভাগ লৈছে প্ৰদ্যুৎ বৰদলৈ পিছ পৰি থকা নাই সুৰেশ বৰাও কিয়নো দুইজন প্ৰাৰ্থীয়ে জানে নগাঁও লোকসভা সমষ্টিত মুছলমানৰ ভোট ক্ৰমাৎ বৃদ্ধি পাইছে নগাঁৱত সংখ্যালঘুৰ জনগাঁথনি জানি লওক মুঠ ভোটাৰ 17,93,300 সংখ্যালঘু ভোটাৰ 9,88,101 অৰ্থাৎ 57.55% সংখ্যাগুৰু ভোটাৰ 7,28,208 অৰ্থাৎ 42.43% নগাঁৱত সংখ্যাগুৰুতকৈ সংখ্যালঘু ভোটাৰৰ সংখ্যা প্ৰায় 15% অধিক গতিকে স্বাভাৱিকতেই নগাঁও লোকসভা নিৰ্বাচনত সংখ্যালঘু ভোটাৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব এইবাৰ নগাঁও লোকসভা সমষ্টিৰ অধীনস্থ বিধানসভা সমষ্টিকেইটাৰ পৰিস্থিতি আপুনি জানি লওক ৰূপহীয়াত সমষ্টি সংখ্যালঘু 95.21%
সংখ্যা গুরু 4.79%। লাহরিঘাট বিধানসভা সংখ্যালঘু 91.86%। সংখ্যাগুরু 8.14%। ডিং বিধানসভা সংখ্যালঘু 79.36%। সংখ্যাগুরু 10.34%। সামগ্রী বিধানসভা সংখ্যালঘু 79.34%। সংখ্যাগুরু 10.66%। রহা বিধানসভা সংখ্যাগুরু 69.20%। সংখ্যালঘু 30.80%। জাগিরত বিধানসভা সংখ্যাগুরু 79.29%। সংখ্যালঘু 20.71%। নগাঁও বটদ্রোৱা বিধানসভা সংখ্যাগুরু 80.15%। সংখ্যালঘু 19.85%। মরিগাঁও বিধানসভা সংখ্যাগুরু 85.35%। সংখ্যালঘু 11.65%। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত নগাঁও লোকসভা সমষ্টিৰ অধীনত 8টাকৈ বিধানসভা সমষ্টি হ'ল। এইবাৰ বটদ্রোৱা সমষ্টি বিলুপ্তি ঘটিল আৰু নগাঁৱৰ বটদ্রোৱা এটা সমষ্টি ৰূপে পৰিগণিত হ'ল। দেখা গ'ল এই সমষ্টিকেইটাৰ মাজত সংখ্যালঘু ভোটাৰৰ সংখ্যা অধিক। নগাঁৱৰ 4টা বিধানসভাৰ সংখ্যালঘু ভোটাৰৰ সংখ্যা অধিক। ইয়াৰ বিপৰীতে আন 4টা বিধানসভাত সংখ্যাগুৰুৰ ভোটাৰ অধিক। কংগ্ৰেছে সংখ্যাগুৰুৰ লগতে সংখ্যালঘুৰ অধিক ভোট পোৱাৰ সম্ভাৱনা আছে। বিজেপিয়ে সংখ্যাগুৰুৰ বৃহৎ সংখ্যক ভোটৰ লগতে সংখ্যালঘুৰ ভোটৰ প্ৰয়োজন আছে। এতিয়া বিজেপিয়ে সংখ্যালঘুৰ ভোট পাবলৈ বিভিন্ন নিৰ্বাচনী সভাৰ আয়োজন কৰিছে। ইয়াতেই ক্ষুণ্ণ হৈ পৰিছে সাংসদ তথা কংগ্ৰেছৰ পাৰ্টী প্ৰদ্যুত বৰদলৈ। আমাৰ এটা সৰু যেনেকুৱা হেৰি যে দেহৰ বৰণ যে সলাই থাকে, কি আছিলে এইটো ইংৰাজী চামিলিয়ান বুলি কয়, তেজপিয়াই চাগে, তেজপিয়াই আচলতে এই গিৰগিট গিৰগিট হিন্দীত কয়, অসমীয়াত তেজপিয়া। তেজপিয়া আপোনালোকে জানে তেজো খায় মানুহৰ পৰা, নিৰীহ মানুহৰ পৰা, আৰু লগে লগে দেহৰ বৰণটো সলাই থাকে। এতিয়া এই হিমন্ত বিশ্ব শৰ্মাই ইমান দিনে 2016ৰ পৰা যেতিয়াৰ পৰা তেওঁ বিজেপিত জইন যোগদান কৰিলে 2015ৰ পৰা, তেওঁ বাৰে বাৰে কেৱল মুছলিমসকলক তেওঁ অপমানেই কৰি আহিছে বাৰে বাৰে। এতিয়া এটা দিনো নাই তেওঁ হিন্দু মুছলমানৰ এই ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি তেওঁ এই অসমত এনেকুৱাভাৱে উৎকট সাম্প্ৰদায়িক ৰাজনীতি তেওঁ কৰি আহিছে। আৰু বাৰে বাৰে তেওঁ কয় যে মিয়াৰ ভোট নালাগে। এতিয়া চাওকচোন, হঠাতে দেহৰ বৰণ সলাই সিদিনাখন নগাঁৱলৈ আহিছে, তেওঁ এতিয়া ভক্তিত গদ গদ, তেওঁ কৈছে যে ভূঞাৰ ভোট আমাক লাগিব। গতিকে আচলতে আমাৰ পলিটিচিয়ানবিলাকক ৰাইজে সেইকাৰণে বেয়া পায়, ৰাইজে এনেকৈ কাৰণে বেয়া পায় যে পলিটিচিয়ানবিলাকৰ নিজস্বতা বোলাটোও নাথাকে আৰু স্বাৰ্থ অনুসাৰি তেওঁলোকে দেহৰ বৰণ সলনি কৰে। গতিকে এই ইমান দিনে কৈ থাকিলে আমাৰ মুছলমানসকলক কেৱল অপমানেই কৰিলে, কেৱল সদায় বঞ্চনাই কৰিলে, সামাজিক ন্যায়ৰ পৰা, ন্যায় পোৱাৰ পৰা তেওঁলোকক সদায় বঞ্চিত কৰি আহিছে। মুছলমানৰ ভোট নালাগে নালাগে বুলি তেওঁলোকক উপহাস সদায় কৰি আহিছে, ঠাট্টা কৰি আহিছে। আজি নিৰ্বাচন কেইদিনমান আছে, নিৰ্বাচনৰ আগে আগে তেওঁ একেবাৰে হঠাতে দেহৰ বৰণ সলনি কৰি পেলাই মুছলমানৰ ভোট বিচাৰি পেলাই তেওঁ ভোট ভিক্ষা কৰে। এটা প্ৰশ্ন হৈছে, নগাঁও লোকসভা সমষ্টিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কেতিয়াহে? নগাঁৱত দ্বিতীয় পৰ্যায়ৰ ভোটদান অনুষ্ঠিত হ'ব, এতিয়াও প্ৰচাৰ চলাবলৈ যথেষ্ট সময় আছে। কিন্তু এইখিনি সময়তেই নগাঁও লোকসভা সংক্ৰান্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। হিমন্ত বিশ্ব শৰ্মাৰ সিদ্ধান্ত, নগাঁৱৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত সভাৰ আয়োজন নকৰে, সংখ্যালঘু অধ্যুষিত অঞ্চলত ভোট বিচাৰি নাযায় মুখ্যমন্ত্ৰী। সংখ্যালঘুৰ ভোট বিচাৰি সভাৰ আয়োজন কৰিলে সংখ্যাগুৰুৰ মাজত প্ৰভাৱ বিস্তাৰ কৰাৰ সম্ভাৱনা। আন আন সমষ্টিত সংখ্যাগুৰুৰ ভোট ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংখ্যালঘু অধ্যুষিত অঞ্চলত নগাঁৱত নিৰ্বাচনী প্ৰচাৰ নচলায়, কিন্তু সংখ্যাগুৰুৰ প্ৰাধান্য থকা 4টা বিধানসভা সমষ্টিত ব্যাপক হাৰত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী। ইয়াৰ লগে লগে মন্ত্ৰীসভাৰ আন সদস্যসকলে সংখ্যালঘুৰ ভোট পাবলৈ চেষ্টা চলাব। সংখ্যালঘুৰ ভোট নাপালে সুৰেশ বৰাক নগাঁৱৰ পৰা বিজয়ী কৰি নিয়াটো সম্ভৱপৰ নহয়। নগাঁৱত AIDF-এ আমিনুল ইছলামকো প্ৰাৰ্থী হিচাপে থিয় কৰাইছে, কিন্তু আমিনুল ইছলাম বিজয়ী হ'ব পাৰিবনে নাই সেই কথা এতিয়াও নিশ্চিত হোৱা নাই। এতিয়া প্ৰশ্ন হৈছে, সংখ্যালঘুৰ অধিকাংশ ভোট আমিনুল ইছলামে পাব নে প্ৰদ্যুত বৰদলৈ পাব? সংখ্যালঘুৰ কিমান ভোট কোনজনে পায় তাৰ ওপৰত নিৰ্ভৰ কৰিব নগাঁৱৰ ভৱিষ্যত। ব্যুৰো ৰিপৰ্ট,
এনবি নিউজ।